When there's no more hope is left in me, I can see what comes my way, and I'm always lost. There's nowhere else to go. Welcome back to my channel, Dailyvlog. I am Dailyvlog. Today, I am going to talk to you about channel. Are Bajia Sarna Eda. Aji Gadhuare bahut problem hoi gol so hetu kobabe aji ei homoyot moi blog to start kori disu aru logote aji holo January hoy aru aji moi eta parcel aise moi bhablu apnalokok dekhuai diu aru aji din tu ki koru ki nokoru hetu apnalokok dekhuam jekhini paru jekhini video dibo paru heye aru etia goi asu moi mahator ghorot actually mahator ghorot joa mane ki mahote thake bhara ghor aru logote ama mahinoto nija ghor ase ekeloge ma aru mahinote ekeloge thake hetue so hetu karone moi mahator ghorot ja boli kou kintu actually tate goi duta ghorote moi joa hoy so mahote ketia jay gom na pao tar pora kintu mahinote thaki jabo tate moi apnalokok mor parcel tu dekhoi diu mor parcel aise aru parcel hol ki apnar mor Blogging or carne at a mic an issue. Caron, Zedu Kotavilak more kitiaba clear nahe, Aru kitiaba hulustulo, Babimor Kotavilak, Iman quick clear nice, so it to Babim Maikita Kinilu, Bikake Dorkarna, Kinibula to Tapito, Kinilu, Lukitiaba, Manadoka Pojero, he took a name. Aru ea, Kuli de Kuapna Sabode My Etta Hatot Camera Lusu, Aru. Epinidi eta hate di khuli ase so okoman okobide hoye ase babo eya etu hol mobile ot jote bluetooth ganorai plug tu ase tate dibo lagibo aro etu hol mic আজি মই ব্যৱহাৰ কৰিম বুলি ভাবিছো আজি প্ৰথম ব্যৱহাৰ কৰিম আৰু এটো লৈছে নট 285 মিছৰ পৰা কিনিছো মই যদি পাৰো ডেসক্রিপশন বক্সত মই দি দিম আপোনালোকে লৈ লব ইয়াতেও কমত পায় কিন্তু মই যোনটো ভাল দেখিছো মানে জিব্লাকট ৰেংক 5 ষ্টাৰ বুলি দিয়া আছে হেব্লাকট মই পৰচেজ কৰিলো আপোনালোকে চাব ডেসক্রিপশন বক্সত দি দিম আৰু মই গৈ আছো ঘৰত সো এটো কাৰণে এই ব্লাক লৈ যাইছো ট্ৰাইপড ট্ৰাইপড নহয় সেলফি ষ্টিক তাৰপিছত চাৰ্জাৰ বাবু এখন পেন আৰু পেম্পৰ্স এবিলাকে ঘৰত লৈ যাম গৈ আজি চিকেন খাম মাহতে বনাবো হেতু কাৰণে মাটি মাটি সেফনট সো এতিয়া যাম বলক তেতিয়া হলে আপোনালোককো দেখুৱাই দিও আৰু যিখিনি পাৰো দিনটোত কি কৰো কি নকৰো চেষ্টা কৰিম ভালদৰে দেখুৱাবা যদি পাৰলে দেখুৱাম আৰু যদি হঠাৎকৈ যদি মই ভিডিঅ' কৰিব নোৱাৰো কোনো নাই আজিৰ পৰা কালি কালিও এড কৰি দিম যেখিনি পাৰো ভিডিঅ' কৰিব সেইখিনি তেন্তে মই এতিয়া অকণমান এইটো সামৰিলোঁ তাৰপিছত আপোনাক লগ পাই আছো দেই আৰে এইয়া কমলা টেঙা খাইছে বাচ্চুৱে মই দুটাকৈ হাতত লৈছোঁ এতিয়া মাইকটো ৰেডি কৰি ললো এইটো এনেদৰে মাইকটো লগাই লৈছোঁ নাজানো কেনেকৈ ভালদৰে লগাব লাগে সেইটো নাজানো কিন্তু বৰ্তমান এনেদৰে লগাই লৈছোঁ যদি চাউণ্ড পাইতো ভালে কথা আৰু এতিয়া যামগৈ আৰু হাজবেণ্ডে উৰহি ছিঙি আছে কাৰণ ঘৰত কেইটামান উৰহি লৈ যাম সেইটোৰ বাবে আৰু এতিয়া যাম আৰু তেতিয়াহ'লে লগ পাই আছোঁ অকণমান পিছত এইয়া আহিকে পায়ে মায়ে ভাজি আছে চিকেন আৰু বৰ্তমান হো হৈ আছে হোৱা নাই ক্লিয়াৰকে এতিয়া হ'বগে আৰু এইপিনে দে এইয়া পানী দি দিল আৰু এতিয়া হ'বগে এইয়া ভাত খাম এতিয়া আৰু এইটো হ'ল আমাৰ চিকেন চিকেন বনাইছে আৰু এতিয়া মই আপোনালোকক এটা বস্তু দেখুৱাই এইটো চাওক ফুলৰ টাব আমাৰ মহাই চিৰিত এনেদৰে ফুলৰ টাব বহাইছে বহুত ধুনীয়া ধুনীয়া ফুল আনিছে যোৱাকালি আনিছে
এইটো কি আমাৰ ঘৰত কি ওলাইছে? এইটো নিগনি, নিগনিৰ পোৱালি। ক'ত ক'ত পাপা গ'ল? আমি দৰজা দিওঁ। Hello, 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 baby. Hello, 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 baby. Hello, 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 baby. Hello, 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 baby. Hey, Baba, I didn't say gum. I said gum, gum. Gum, I said gum, gum, gum. Oh, Baba, I did baby. I said, baby, baby. Bebê! Oh! Bebê! Bebê, esse bebê! Bebê, esse! Hello, friends! Etia, amnar Brasil, esse é Gharta. Aru, Kali, Bhatchet Khai Bini, vídeo se deu corai no rolar. একদমে আলচি লাগি গ'ল। লগতে ঘৰত গৈছিলোঁ যিহেতু কাৰণে অকণমান কথা চথা পাতা পাতিলোঁ। চ' ভাত খাই পিনি ভিডিঅ' চিডিঅ' একদমেই নকৰিলোঁ। আৰু আজি ভিডিঅ'টো আকৌ আৰম্ভ কৰিলোঁ সেইটো কাৰণ কমপ্লিটটো কৰিব লাগিব ন, ভিডিঅ'টো কমপ্লিট নকৰা কৰি কেনেকুৱা হ'ব ন, সেইটোৱে। আৰু আপোনালোকক এটা কথা সুধিব লগা আছিল যে মোৰ আজিকালি বহুতেই ছাবস্ক্ৰাইবাৰ ভিডিঅ' নাচায় নেকি, কিবা গম নাপাওঁ, ভিডিঅ' চাই নাচায়, কিন্তু মোৰ ভিউজ বহুতেই কমিছে আগৰ পৰা। অঁ বাবা কি? অঁ অঁ যাম যাম যাম। মোৰ ভিউজ বহুতেই কমিছে, প্লিজ কোনোবাই জানে যদি প্লিজ হেল্প কৰি দিব, কিয় কমিছে যোনে জানে। আৰু মোৰ ভিডিঅ'টো প্লিজ চাব সম্পূৰ্ণকৈ আৰু মোক প্লিজ ছাপোৰ্ট কৰিব। বহুত দিনৰ পৰা চাই আছোঁ ভিডিঅ', ভিউজে নাহে, বিৰাট বেয়া লাগি থাকে, বহুত দুখ লাগে, কিন্তু কি কৰোঁ, উপায়তো নাই। সেয়ে তথাপিতো ভিডিঅ' বনোৱা নেৰোঁ, আপোনালোকৰ কাৰণে ভিডিঅ' বনাইয়ে যাওঁ। আৰু আজিৰ ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিছে তেন্তে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আজিৰ এই ব্লগটো মই আজি এইখিনিতে সমাপ্ত কৰি দিওঁ। আৰু যোনে মোৰ আজি ভিডিঅ'টো সম্পূৰ্ণকৈ চাইছে তেখেতলোকক বহুত বহুত থেংক ইউ। আৰু যোনে আজি নতুনকৈ আহিছে মোৰ চেনেলটোত আৰু ভিডিঅ' চাইছে প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব। তেন্তে আজিৰ কাৰণে বাই বাই, আৰু আকৌ লগ পাম সকলোকে নেক্সট ব্লগ সৈতে। বাই বাই।